মাই চেনেল মই পৰিস্মিতাই স্বাগতম জনাইছো পৰিস্মিতা চলত। আজিৰ ভিডিঅটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিম বুলি এতিয়া বাজিছে 12টা। এতিয়া মানে মই আৰম্ভ কৰিব লৈছোঁহে। দিনটোতো আধাটো গ'লেই, কি কি কৰোঁ কি নকৰোঁ আপোনালোককতো দেখুৱাব নহ'লে। ভাবিছোঁ আজি এতিয়া যিহেতু পূৰা গৰমৰ ছিজন, এইয়া দেখিছেনে আম একদম পকি আছে, খাওঁ খাওঁ গৰমে মুখা মুখা গৈ পিনে। এতিয়াতো পূৰা গৰম, সেইকাৰণেতো আমটো পূৰা খোৱা হৈছে, আম খোৱা হৈছে, হোৱা হৈছে আৰু একো হোৱা নাই। আম খাই খাই একদম ফুলি গৈছোঁ। এনেও কয় নহয় যে বতৰৰ বস্তু বতৰত খাব লাগে। আৰু এইটো ছিজনত আৰু এটা বস্তু পায় যিটো মই এতিয়া খাই আছোঁ। ভাবিলোঁ যিবিলাকে চিনি নাপায় তেওঁলোকক দেখুৱাওঁ। ৰ'ব মই দেখুৱাইছোঁ। মই খাই আছোঁ এতিয়া এইটো বস্তু। এইটো বস্তু বাৰু কোনে কোনে চিনি পায় মোক কমেণ্ট ছেকশ্যনত জনাবচোন, আৰু আপোনালোকৰ ছাইডে কি বুলি কয় ইয়াৰ নামটো। আমি ইয়াক বেড গুটি বুলি কওঁ। ইয়েছ, বেড গুটি। আৰু এইটো কেনেকৈ খাই মই দেখাইছোঁ। এইটো এই বাকলিটো এৰুৱাই পিনি এইটো খাই ইয়াক চুপি চুপি খায়। আৰু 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 খাই লৈ মঙহখিনি খাই লৈ এই ক'লা বস্তুটো খাব পাৰি। ক'লা বস্তুটো মানে আপুনি পূৰা টান টান হয়, কেতিয়াবা চুফাৰি নিচিনাকৈ খাব পাৰি। আৰু খাই বহুত ভাল লাগে। এইটো এতিয়া সম্পূৰ্ণকৈ পকিছে মানে, সেইকাৰণে ক'লা ক'লা হৈ গৈছে। পকিলে মানে খাই বহুত ভাল লাগে। আৰু ইয়াৰ চৰবতো খাব পাৰি। চৰবত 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 কিবা এটা হয় আৰু, খাব পাৰি মানে জুচ বনাই খাব পাৰি। এইটো আকৌ মিক্সিত দি নিদিব দেই, গ্ৰাইণ্ডাৰত দি নিদিব। এইটো পেষ্ট বনালে হৈছে আৰু, বেয়া হৈ থাকিব। এইটো মানে চৰবত খাই বহুত ভাল লাগে। ভাবিলোঁ আজি আপোনালোককে এইটোৰ চৰবত কেনেকৈ খাওঁ সেইটোকে দেখাওঁ। মানে একদম জংলী খাদ্য খাওঁ আৰু, মানে লকডাউন এফেক্ট। ঠিক আছে, তেতিয়াহ'লে মই আপোনালোকক এইটোৰ চৰবত কেনেকৈ বনাই দেখুৱাওঁ। আৰু আৰু এটা বস্তু দেখাম, যিহেতু মোৰ ঘৰ উজনিত, গম পায়ে। এইটো চাইডে বস্তু এটা চালে, সেইটো আজি আপোনালোকক দেখুৱাম। কিন্তু গোটেই যদি প্ৰচেছটো চাব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব, তেতিয়াহে মই মানে তাৰ ওপৰত ভিডিঅ' এটা বনাব পাৰিম। যদি আপোনালোকৰ ইচ্ছা থাকে মানে চাবলৈ কেনেকৈ কেনেকৈ বনায় সেইটো মোক কমেণ্ট ছেকশ্যনত জনাব। মই ইয়াৰ চৰবতটো বনাই দেখুৱাম, তাৰপিছত মই সেইটো বস্তু দেখুৱাম আপোনালোকক। কি বস্তু চাই থাকিবচোন ভিডিঅ'টো, তেতিয়াহে গম পাব। ছাছপেঞ্চ। এনেও থাম্বনেইলত অলপ দিছোঁৱে দেখিছোঁ, মানে পিকচাৰটো দেখি পিনি গম পাইছে চাগে যিবিলাকে চিনি পায় মানে। সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ, মানে যিবিলাকে বস্তুটো চিনি নাপায় তেওঁলোকেতো চাব বিচাৰে ন, সেইটো বস্তু মানে কেনেকৈ কেনেকৈ বনায়। আৰু খাইতো বহুত টেষ্টি লাগে, যিবিলাকে খাইছে সেইবিলাকে গম পায় বাৰু। ঠিক আছে, তেতিয়াহ'লে মই এইটো আপোনালোকৰ চৰবতটো বনোৱা মানে কেনেকৈ বনাই মই আপোনালোকক দেখুৱাই দিওঁ, তাৰপিছত সেইটো বস্তু চাব। ষ্টে কানেক্টেড, চাই থাকিব সেইকলৈকে, ভিডিঅ'টো স্কিপ নকৰিব। এতিয়া মই বাকলি গুচালোঁ এইখিনি, এনেকৈ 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 মানে মোহাৰি দিলে হৈ যায়। মোহাৰি দিলে মানে এইটো ওলাই পৰে, ওলাই পৰে। এইখিনি গুচালোঁ এনেকুৱা মাজ। আৰু এটা গ্লাছ লৈছোঁ, গ্লাছটোত এনেকৈ এনেকৈ দি দিছোঁ।
আৰু এইখিনি অকমান মানে বস্তুখিনি অনুযায়ী নিমখ অলপ দিম তাৰপিছত গোটেই ৰাতিটো তিয়াই থৈ দিম তেতিয়াহে ইয়াৰ সোৱাদটো ওলাব তেতিয়া কালিও ৰাতিপুৱা খাব পাৰিম গৰমৰ দিনত বহুত ভাল হয় খোৱা নাথাকিলেনো ক'ৰ পৰা খাব কিন্তু মানে যিসকলে থাকিও খোৱা নাই আজিলৈকে তেওঁলোকক কৈছোঁ গৰমৰ দিনত বহুত ভাল হয় মানে পূৰা অৰ্গেনিক আৰু আপোনাৰ ইয়াত চুগাৰ নাই কিবা নাই এনেকুৱা আৰু একদম ফ্ৰেছ ফ্ৰেছ বস্তু আছে যদি খাব বহুত ভাল লাগে এনেকুৱা খাই পিনি মানে এনেকৈ চৰবত বনাই খায় ইয়াত এতিয়া এগিলাচ পানী দি দিম ইয়াত আন্দাজমতে নিমখ অলপ দিম আৰু থৈ দিম আৰু কালিলৈ মানে এতিয়া পানীখিনিটো এতিয়া পুৰা ধুনীয়া বগা হৈ আছে কালিলৈ মানে ৰঙচুৱা হৈ যাব পানীখিনি ৰাতিটো তিয়াই থ'লে ৰাতিপুৱালৈ মানে ৰঙচুৱা হৈ যাব ৰাতিপুৱালৈকে ধুনীয়াকৈ মানে একদম কালাৰটো আহি যায় টেষ্টি টেষ্টি যদি আগতে খাইছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত জনাব এতিয়া এইখিনি মানে নিমখ দি দিছোঁ আৰু মই নেক্সট দিনা দেখাইছোঁ আপোনালোকক মানে কালি মই থৈছিলোঁ এতিয়া এইখিনি কালাৰটো চাওক একদম কালিটো পূৰা পানীখিনি চাফা হৈছিলে দেখিছিলে এতিয়া পূৰা এনেকুৱা ৰঙচুৱা হৈ গৈছে আৰু ইয়াত মই আইচ দুডোখ দি লৈছোঁ বহুত মজা লাগে খাই খাই চাব আৰু কমেণ্ট ছেকশ্যনত জনাব ভিডিঅ'টো চালে কেনেকৈ বনালোঁ একেবাৰে চিম্পল দেখিলে নহয় যদি আছে আপোনালোকে বনাই খাব গৰমত যিহেতু আমি পানী বেছিকৈ খোৱাটো ভাল মানে ইভাগেও খাব লাগে যদি পাৰে কিন্তু গৰমত আগতে যেনেকৈ খায় তাতকৈ অলপ বেছিকৈ খাব লাগে কাৰণ গৰম দিনত বহুত মানুহবিলাক ঘামি থকা যায় ন সেইকাৰণে পানীটো যিহেতু ওলাই যায় আমাৰ বডিত বেছিকৈ পানীটো লাগে সেইকাৰণে পানী বেছিকৈ খাব লাগে আৰু এনেকুৱা চৰবতজাতীয় বস্তুটো খাব লাগে আৰু বহুত ভাল হয় খাবলৈ আৰু আছে যদি খাব আপোনালোকে আৰু দেখিলেই নহয় একেবাৰে চিম্পল বনাই খাব পাৰিব এইখিনি এতিয়া অথনি পানী দি থোৱা এতিয়া গধূলি হৈ গ'ল এইখিনি পূৰা বুক বুক কৰি আছে এতিয়া চেকি লৈ আৰু খাব লাগে আৰু মাংসৰ লগত টেষ্টি তাত যিখিনি আছে সেই চাউলখিনি নাখায় কিন্তু তাৰ ৰসটোহে খাব আৰু বাতিটোত এনেকৈ চাকি দিছোঁ মানে চাউলবিলাক নাখায় আৰু অকল ৰসটো হৈছে আৰু কেনেকৈ কৰি দিছোঁ আৰু এইখিনি আৰু এইখিনি এতিয়া খাব পাৰে মাংসৰ লগত আৰু এইখিনি কমপ্লিট হৈ গ'ল এইখিনি মই মাংস ভাজি বনাইছিলোঁ মাংস মানে কি আপোনাৰ আমঠু আৰু কলিজাৰ মানে মুৰ্গী ব্ৰইলাৰ এইখিনি বনাইছিলোঁ পূৰা জ্বলা দি পিনি বনাইছিলোঁ এইখিনি এতিয়া খাই কেনেকুৱা লাগিছে জনাব আৰু ইটো বস্তু কেনেকুৱা লাগিলে জনাব কমেণ্ট ছেকশ্যনত আৰু যদি তাৰ ফুল ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব মই প্ৰথমৰ পৰা মানে কেনেকৈ বনায় কেনেকৈ কি কি বস্তু লাগে সেইবিলাক মই আপোনালোকক দেখুৱাম মানে সেইটো এটা বেলেগ এটা ভিডিঅ' বনাম আৰু ৰিকুৱেষ্টেড ভিডিঅ'ৰ ওপৰত এতিয়া মানে মই শ্বুট কৰি আছোঁ আৰু ভাবিলোঁ আজি এইটো থুলমুলকৈ আপোনালোকক দেখাই থোৱা যাওক মানে দীঘল কৰিম বুলি ভাবিছিলোঁ আগৰ ভিডিঅ'টো যিহেতু বেছি দীঘল হৈ আছে সেইকাৰণে বুধবাৰে দিছিলোঁ আপোনালোকে ভিডিঅ'টো চালেনে যদি নাই চোৱা তেতিয়াহ'লে মই আই বাটনৰ লিংকটো দি দিম চাই ল'ব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব ভিডিঅ'টো আৰু কেনে পালে কমেণ্ট ছেকশ্যনত জনাব আৰু যদিহে ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আৰু এটা মই ছাগলী মাংসৰ মানে খাইছিলোঁ সেইটো ভিডিঅ' শ্বুট কৰি থৈছিলোঁ ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ একেবাৰে চিম্পল হয় কোনো মানে
extra ke bunuhan aja, simple aja. Halo, apa nalgu dekhoi dia boleh habilu. Jadi halo, hari video style lo. Nik masalah halo dia dia boleh. Ini hani thamu. Sagoli, mangko, kuni kuni bahal pai, mau comment section aja nabo. Ini mega hani disen. Ekdom local sagoli hoy. Ayo, ini ada bo, ada nuhur paste, dia tuh lop kok ya di sini, mana mangkok ini kayak di sana, karena mana kita nih kayak juice motor di bo, tapi ini dia bagus, kesan apa tuh jual lagi bagus sih bo, ayo agaknya sih itu mangkok ini, meat masala ayo halal di hani ya tuh sih, jadi kayak mana hani dulu halal ayo, kayak halal lagi tuh sih. Masalah kini humai jai karena mangkok. Ayo, ini ya mangkok ini di dispe. Mangkok ini di sini di mikelo ya. Sagoli mangkok kune kune kayak bhal pai. Dona butuh mau comment section. Ayo, di sini dia sakit gak sih? Ini aja ya di dispe. Di sini halo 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 lockdown itu sih dia kol kuar kuah ya itu tuh alat dari kalian thakon di sini hijai di sini tuh itu ya mana bahmangkok ini bahpor hijai hijai jadi aku makan kolot lagi tuh ini atau makan telur aja itu ya alat ini dulu itu ya atau antas mata nimok di sini ভাপৰ এনেকে অলপ টাইম ভিজাই থকা মাংসখিনি আলু নিজকে কম ফ্লেমত দি দিলে এতিয়া মানে খাবলৈ টেষ্টি হয় আৰু এতিয়া আলু দি দিলে আৰু আৰু এফালে মাংস দিবৰ কাৰণে গৰম পানী কৰি আছো আৰু মাংসত হলে গৰম পানী দিলে মানে খাই ভাল লাগে মানে টেষ্টি হয় আৰু আলুখিনি দি লৈও মানে অলপ দেৰি ভাপতে এনেকে ভিজাই থাকিব লাগিব আৰু তেল বেছি ব্যৱহাৰ কৰা নাছিল কিন্তু তেল অকণমান মই লাইট ছটিয়া মাংস কৰা লোকেল যেহেতু মানে চালানীবিলাকে খাই পোৱা নাই গম নাপাওঁ কাৰণে আগতেও মই বইল ছাগলীৰ ৰেচিপি এটা দিছিলোঁ বইল ছাগলীৰ ৰেচিপি এটা দিছিলোঁ সেইটো যদি চোৱা নাই তেতিয়াহ'লে চাই ল'ব মই আইবাদনৰ লিংকটো দি দিম আৰু এতিয়া গৰম পানীখিনি দিলোঁ ভিডিওৰ পিছত এনেকৈ বহু অলপ দেৰি হিচাপ লাগিব ঢাকন দি যায় আৰু এখিনি কমপ্লিট হৈ গ'ল কালাৰটো ধুনীয়া আহিছে একদম পুৰা তেল বেৰিঙি আছে আৰু এতিয়া লৈছোঁ পদিনা আমৰ চাটনি ভাত আৰু মাংস একদম গৰম গৰম হোৱা ওলাই আছে আৰু মাংস হ'লেতো আমাৰ ঘৰত দালি চেল নহয় আপোনালোকে বাৰু দালি খায় নেকি মই বাৰু টেষ্ট কৰি জনাই আছো কেনেকুৱা হৈছে কাৰো ঘৰত চাগে মাংস থাকিলে মানে দালিটো নাখায় পুৰা গৰম হৈ আছে পুৰা টেষ্টি টেষ্টি পুৰা টেষ্টি টেষ্টি বহুত সোৱাদ হৈছে কাৰণ লোকেল বস্তুবিলাক খাই ভালেই লাগে দিয়কচোন মুৰ্গী হওক ছাগলী হওক আপোনালোকেও খাই লওক এই কাঠ মাংসডোখৰ মোৰ বহুত ফেভৰেট হয় টেষ্টি টেষ্টি ইয়াত মানে পদিনা চাটনিখিনি বনাওঁতে পানী অলপ দিয়া সৰহ হ'ল
সেকারণে এনেকে বাগৰি আহিছে পানীখিনি এতিয়া যেহেতু আমৰ সিজন সেকারণে আৰু আমৰ চাটনিটো থাকেই হদায় ঘৰত সবৰে ঘৰতে থাকে বাৰু তেতিয়া হলে মই খাই লওঁ ভিডিওটো হেখলগে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ অন্য এটা ভিডিওত আকৌ লগ পৰাখৰে আজি লৈ টেক কেয়াৰ এণ্ড বাই বাই.